শ্রী শ্রী বিশ্বকর্মা পূজা পাতিছোঁ। প্ৰত্যেক বছৰে পাতোঁ আমি ইয়াতে চিলাপথাৰ উপস্থান ASTC, আৰু আমি অসমৰ লগতে ভাৰতবৰ্ষতো আজি বিশ্বকৰ্মা পূজা উলহ-মালহেৰে পতা হয়। তাকে হেৰি কৰি আজি আমি চিলাপথাৰ বাছ আসনত পাব্লিক আৰু পাব্লিক অনাৰ আৰু আমাৰ ষ্টাফ সৈতে যতীন দাস আছে মোৰ লগত, আৰু এইটো দলে চম্পক চুতীয়া, আৰু আমাৰ বিভিন্ন দোকানীখিনিৰ সৈতে আমি আজি পূজাভাগ আৰম্ভ কৰিছোঁ। শিৱশিল্পী মহাভাগে দেৱতানাং কাৰ্যসাধক বিশ্বকৰ্মণি নমঃভাং সৰ্ববৃষ্ট প্ৰপ্ৰদ ওং শিল্পচাৰ্য দেৱা বিশ্বকৰ্মণায় নমঃ।